কংক্রিটৰ মহানগৰীত আনন্দ লওক ট্ৰেকিংৰ মনোমোহা প্ৰাকৃতিক পৰিবেশত দূৰ কৰক মনৰ অৱসাদ ৰাজ্যিক চিৰিয়াখানাত মুকলি হ'ল ট্ৰেক ক্লাব আপুনি যদি জংঘল সাফাৰী কৰি ভাল পায় তেন্তে আন ঠাইলৈ যোৱাৰ প্ৰয়োজন নাই কংক্রিটৰ মহানগৰীৰ মাজমজিয়াতে আপোনাৰ বাবে আছে প্ৰাকৃতিক ঘন জংঘল ৰাজ্যিক চিৰিয়াখানাত দৰ্শনাৰ্থীৰ বাবে নতুনকৈ সংযোজন হ'ল এই সুবিধা দেওবাৰে পুৱা চিৰিয়াখানাত আনুষ্ঠানিকভাৱে মুকলি হ'ল ট্ৰেক ক্লাব উপস্থিত থাকে জ্যেষ্ঠ সাংবাদিক প্ৰণয় বৰদলৈ চিৰিয়াখানাৰ বন সংমণ্ডল বিষয়া তেজস মুৰিস্বামী আমাৰ গুৱাহাটীবাসীক এই আহ্বান জনাওঁ যে আপোনালোকে প্রকৃতির মাজত যদি কিছু সময় কটাব খোঁজে তাহলে আপনার এইখান অরণ্যের মাজলে আহক আর এইখান অরণ্যের মাজত আপনি নিরাপদে আপনি মুক্তি একটা পরিবেশত সুন্দর যে সজীব অক্সিজেন আপনি লোক হেঙ্গেরাবাড়ির সংরক্ষিত বনাঞ্চলের 175 হেক্টর ভূমি আবরি আছে রাজ্যিক চিড়িয়াখানায় কংক্রিটর মাজত এনে বিশাল ঘন জঙ্গল দেশের ভিতরতেই বিরল 100তকৈও অধিক প্রজাতির উদ্ভিদ গছ বনে ভরি আছে চিড়িয়াখানার ঘন জঙ্গল আছে 107 প্ৰকাৰৰ জীৱ জন্তু এতিয়াৰে পৰা চিৰিয়াখানাৰ ভিতৰত 6 কিলোমিটাৰ পথ খোজকাঢ়ি কংক্ৰিটৰ মহানগৰীতে আনন্দ ল'ব পাৰিব এনে ঘন জংঘলৰ এভৰি ফাৰ্ষ্ট ছেণ্ডে থাৰ্ড ছেণ্ডে ট্ৰেকিং হ'গা আমাৰ জু কা ষ্টাফ ভি ৰহেগা আৰু ইয়ে 5 কিলোমিটাৰ কা ট্ৰেক হ'গা সো হম লোক ষ্টাৰ্টিং মিডিয়াম পাহাৰ চে কৰেংগে ছোটা পাহাৰ চে হ'কে বহুত হাইয়েষ্ট পইণ্ট পে পহঁচেংগে হাইয়েষ্ট পইণ্ট মে পহঁচনে চে হমে পুৰা 360 ডিগ্ৰী ভিউ মিলতা হে গুৱাহাটী কা গুৱাহাটী কে চাৰো তৰফ দেখ সকতে হ্যাঁ ট্ৰেকিংত অংশ লৈ আনন্দ উপভোগ কৰিলে এইসকল শিশুৱেও ভালেই লাগিছে এটা ফাৰ্ষ্ট ট্ৰেকিং এইটো গ্ৰীন এৰিয়া মোৰ বেছিভাগ গ্ৰীন ভাল পাওঁ এনজয় কৰিছোঁ আৰু ইমান ধুনীয়া গ্ৰীন প্লেচ পাইছোঁ আমি প্লাণ্টছ দেখিছোঁ ইমান ধুনীয়া ধুনীয়া এনিমেলছ আছে এই ট্ৰেকিং ক্লাবে প্ৰকৃতিপ্ৰেমীসকলৰ বাবে কঢ়িয়াই আনিছে এক আশাৰ বতৰা কেমেৰা পাৰ্চন নিত্য ডেকাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট